ভয়ঙ্কর জলপ্রলয়, ঘরের মুধচলে উঠিছে পানি, নিশ্চিত বিপদৰ পৰা রক্ষা পৰিল মাতৃকন্যা। ঘরের ভিতর দীর্ঘ সময় আবদ্ধ হয়ে থাকা মাতৃকন্যাক উদ্ধার করলে আরক্ষী আর অগ্নি নির্বাপক বাহিনীয়ে। বানর এই ভয়ঙ্কর সংহার চলিছে রঙাপাড়ার এক নম্বর ওয়ার্ডর ক্ষীরণি বস্তিত। ডিপুটা নৈ বাহনী পানীয়ে উঠাই নিলে রঙাপাড়া ক্ষীরণি বস্তি বরজুলি ভাঙাবিল সংযোগী পথৰ উপর থকা বাঁহর দলং। নেড়ানেপেরা বরুণের ফেনে ফুটুকারে বাড়ি অহা ডিপুটা আর পাহিজুলি নৈর জলবন্দী হয়ে পড়ে বৃহত্তর অঞ্চলটির বহু লোক। বছৰৰ সপ্তমটো বানৰ কবলত পৰিছে শোণিতপুৰ জিলাৰ চাৰিদুৱাৰ ৰাজাচক্ৰ। বালিপৰা লক্ষীমপুৰ সংযোগী 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেৰে বাগৰিছে জৰাখৰ আৰু মানশিৰি নৈ বাহনী পানী। ৰঙাপাৰা মিলনপল্লীত বাহনী পানীৰ সোঁতে ছিঙিলে নৱনিৰ্মিত মথাউৰি। বানে বুৰাইছে দীঘলী দীঘলী বালিজাম ঢেকেৰী গাঁও, ভুৱালাগাঁও, কমাৰীগাঁও, বামগাঁও, উৎমাৰীগাঁও, পাকবিল, বিষ্ণুপুৰকে ধৰি কেইবাখনো গাঁও। সংসাৰী বানে উটুৱাই নিছে ঘৰধৰ বাট পথকে ধৰি ভিন্ন স্থানত উটুৱাই নিছে কালভাৰ, জলমগ্ন অনুষ্ঠান প্ৰতিষ্ঠানকে ধৰি বিদ্যালয়সমূহ বন্ধ কৰি দিয়া হৈছে বিদ্যালয়ৰ পাঠদান। বাহনী পানীয়ে ছিঙিলে ৰঙাপাৰা তাৰাজুলি উৰকি লগা সংযোগী পথ, ফলত বৰ্ষী বিস্তাৰ বিচ্ছিন্ন হৈ পৰে অঞ্চলটোৰ যাতায়াত। বানৰ কবলত বিঘাই বিঘে কৃষিভূমি, কৰ্তন হৈছে বিদ্যুৎ সংযোগ, ব্যাহত হৈ পৰিছে যাতায়াত। ভয়ংকৰ বানে অঞ্চলটোৰ প্ৰান্তে প্ৰান্তে যাতায়াতকে ধৰি পদে পদে বিপদত পেলাইছে ৰাইজক। অৰুণাচলৰ লগতে অসমত হোৱা নেৰানেপেৰা বৰষুণৰ ফলত কামিং আৰু জিৰাভৰালি নৈ দুখনৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত বানে ব্যাপক ৰূপ লৈছে চাৰিদুৱাৰ ৰাজাচক্ৰত। ৰঙাপাৰাৰ পৰা ধনেশ্বৰ কলিতা, নিউজ 18 অসম নৰ্থ ইষ্ট।